জানিছো পুনৰ এটা নতুন ভিডিও লৈ আহিছো আপোনালোকৰ মাজলৈ বিগ ব্ৰেকিং নিউজ কিয়নো মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা ইতিমধ্যে বাতিল কৰা হৈছে আৰু তাৰ বাবেও ফলাফল ঘোষণা কৰা হ'ব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ কিন্তু কেতিয়া ফলাফল ঘোষণা কৰিব আৰু কেনেকৈ ফলাফল ঘোষণা কৰিব ৰণুজ পেগুৱে কি কৈছে আপোনালোকক জনাই দিম ভিডিঅ'টো স্কিপ নকৰিব একেবাৰে হেৱলৈ চাই থাকিব আৰু যদি আমাৰ চেনেলটো তেতিয়ালৈকে নতুন হৈ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব অসমত বাতিল কৰা হ'ল 2021 বৰ্ষৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ পৰীক্ষা আৰু দীঘলীয়া বৈঠকৰ পিছত ঘোষণা কৰিছে শিক্ষামন্ত্ৰী আৰু দীঘলীয়া বৈঠকৰ পিছত এই সিদ্ধান্ত ল'লে শিক্ষামন্ত্ৰী ৰণেশ পেগুৱে আৰু কৈছে যে ৰাজ্যত অৱহেলত বাতিল হ'ল 2021 বৰ্ষৰ HSLC আৰু SS পৰীক্ষা আৰু দীঘলীয়া বৈঠকৰ অন্তত এই ঘোষণা কৰিলে শিক্ষামন্ত্ৰী ৰণেশ পেগুৱে আজি পৰীক্ষা অনুষ্ঠিত কৰাৰ সন্দৰ্ভত ৰাজ্যৰ কেইবাখনো দল সংগঠনৰ সৈতে বৈঠক আছিল আৰু এই বৈঠকতে কোভিড পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত পৰীক্ষা বাতিলৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এতিয়া মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ ফলাফলৰ পূৰ্বৰ নম্বৰ ভিত্তিত দিয়া হ'ব আৰু কাইলৈ দিনটোত দুখন কমিটি গঠন কৰা হ'ব ৰাজ্যৰ শিক্ষা বিভাগে আৰু দুয়োখন কমিটিয়ে তৈয়াৰ কৰা হ'ব মডেলিটিৰ ভিত্তিত অহা 31 জুলাইৰ পূৰ্বে পৰীক্ষাৰ মাধ্যমিক আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰিব আৰু 31 জুলাইত ঘোষণা কৰা হ'ব SSLC আৰু SS চূড়ান্ত পৰীক্ষাৰ ফলাফল আৰু অসমত বাতিল হ'ল 2021 বৰ্ষৰ SSLC আৰু SS পৰীক্ষাৰ দীঘলীয়া বৈঠকৰ পিছত শিক্ষামন্ত্ৰীগৰাকীয়ে এই ঘোষণা কৰিছে আৰু উৎকণ্ঠাৰ অন্ত পৰিল অৱহেত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা আৰু উচ্চতৰ মাধ্যমিক শিক্ষা পৰীক্ষা বাতিল কৰা হ'ল আৰু শুক্ৰবাৰে এই সিদ্ধান্ত কথা ঘোষণা কৰে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে আৰু লগতে শিক্ষামন্ত্ৰীয়ে জনাই যে ছাত্ৰ ছাত্ৰীৰ পূৰ্ব নম্বৰৰ ভিত্তিত মূল্যাংকন কৰি অহা 31 জুলাইৰ পূৰ্বে শিক্ষা সংসদ আৰু সেৱাই ঘোষণা কৰিব ফলাফল পৰীক্ষা নিদিয়াকৈ যিটো বাতিল কৰা হৈছে তাৰ বাবে পূৰ্বৰ যিটো নম্বৰ পাইছিলে আপোনালোকে সেইটো নম্বৰৰ ভিত্তিত এতিয়া ফলাফল ঘোষণা কৰা হ'ব আৰু পৰীক্ষা যিহেতু বাতিল হ'ল গতিকে এতিয়া পৰীক্ষাৰ্থীসকলে কেনেদৰে মূল্যাংকন হ'ব তাৰ বাবে শনিবাৰৰ 2টা কমিটি গঠন কৰা হ'ব চৰকাৰৰ ফালৰ পৰা আৰু পৰীক্ষা নহ'ল যদিও 2টা কমিটিয়ে তৈয়াৰ কৰা হ'ব মডেলিটিৰ ভিত্তিত অহা 31 জুলাইৰ পূৰ্বে উচ্চতৰ মাধ্যমিক আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰাব আজিৰ বৈঠকত স্বাস্থ্য বিভাগে শেহতীয়া পৰিস্থিতি সন্দৰ্ভত এখন প্ৰেজেণ্টেশ্যন দিছে আৰু কৰোনা পৰিস্থিতিৰ বাবে জুলাই মাহলৈকে কোনো কাৰণতে পৰীক্ষা অনুষ্ঠিত কৰা নহ'ব আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব বুলি ভাবি আছে সেইসকলৰ কাৰণে গুৰুত্বপূৰ্ণ কিয়নো পৰীক্ষা ইতিমধ্যে বাতিল কৰা হৈছে আৰু তথাপিও ফলাফল ঘোষণা কৰা হ'ব আগতে যিমান নম্বৰ পাইছিলে সেই নম্বৰৰ ওপৰত ভিত্তি কৰিয়েই আপোনালোকক দিয়া হ'ব মাৰ্ক আৰু 31 জুলাইত ফলাফল ঘোষণা কৰা হ'ব মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।